Hello guys, welcome to our video channel Technical গাওলিয়া বন্ধু-বান্ধৱীসকল আজি ভিডিওটো মানে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন তোমালোকৰ মাজলৈ লৈ আহিছো বন্ধু-বান্ধৱীসকল যিসকলে পেড 2021 এডমিশন টেষ্ট দিছিলে আৰু তোমালোকে ইতিমধ্যে নিশ্চয়কৈ গম পাইছা কাউন্সেলিং কমপ্লিট হৈ গৈছে আৰু এতিয়া দ্বিতীয় ওয়েবসাইটে এটা নোটিস দিছে সেই নোটিসটো বহুতেই বুজি পানে বহুতৰ মাজত কনফিউজন এটা কাম কৰি আছে সো বন্ধু-বান্ধৱীসকল এই নোটিসটোৰ সহায়ত বহুতেই আসলতে কনফিউজন কোনটোত লাগিছে বহুতেই ইয়াতে ভাবি আছে যেহেতু ফার্স্ট রাউন্ড সেকেন্ড রাউন্ড এই ফার্স্ট রাউন্ড আৰু সেকেন্ড রাউন্ডটো এটো আসলতে কাউন্সেলিংৰ নাম্বাৰিং নেকি আৰু সেকেন্ড কাউন্সেলিং হ'বনে নাই আৰু থাৰ্ড কাউন্সেলিং হ'বনে নাই এই বৰ আসলতে যেটো কনফিউজন বৰ তোমালোকৰ দূৰ কৰিবলৈ আসলতে তোমালোকৰ মাজত কিছুমান কথা শেয়াৰ কৰিম সো তোমালোকে মন দি শুনিবা তোমালোকে সো ইয়াতে যেটো নোটিছত কি লিখা আছে তোমালোক প্ৰথমতে নোটিসটো বুজাই দি আছো বহুতেই নোটিসটো বুজি পোৱা নাই সো ইয়াতে লিখা আছে শিডিউল ফৰ অনলাইন কাউন্সেলিং ফৰ এডমিশন ইন দা গভৰ্নমেন্ট পলিটেকনিক অফ আসাম ফৰ দা সিজন 2021 to 2022 তো ইয়াতে লিখা আছে প্ৰথমতে আপলোডিং অফ ডকুমেন্ট বাই দা candidates এইটো হল আসলে কাউন্সেলিং তোমালোকে এই যে 6 সেপ্টেম্বৰৰ পৰা 15 সেপ্টেম্বৰ লৈকে তোমালোকে কাউন্সেলিং কৰিলা এইবোৰ আসলে এইটো প্ৰগ্ৰামিংটো আছিল আপলোডিং ডকুমেন্টস যেটো ডকুমেন্টস সো বন্ধু-বান্ধৱীসকল ইয়াৰ মাজতে তোমালোকক কৈছো তোমালোকক আগতে কৈছিলো তোমালোকে আসলে শুনিছা নে নাই তো ইয়াতে যেটো ভালদৰে লিখা আছে আপলোডিং অফ ডকুমেন্টস যেহেতু অনলাইন মোডত কাউন্সেলিং হৈছে যোৱা বছৰ অনলাইন মোডত কাউন্সেলিং হৈছিল সো কাউন্সেলিং আৰু নহয় এনেকুৱা নহয় যে ফার্স্ট কাউন্সেলিং সেকেন্ড কাউন্সেলিং তেনেকুৱা কোনো কাউন্সেলিং নহয় মানে কাউন্সেলিং যদিও হয় প্ৰিফাৰেন্স এড কৰিব পাৰিবা কিন্তু ডকুমেন্টস আৰু এড কৰিব নোৱাৰিবা মানে কাউন্সেলিং এটাই মানে কবলৈ গলে আসলে কাউন্সেলিং এটাই যেটো আমাৰ 6 সেপ্টেম্বৰৰ পৰা 15 সেপ্টেম্বৰ হৈ গৈছে এই কাউন্সেলিংতে যিসকলে ডকুমেন্টস এপ্লাই আসলে সাবমিট কৰিছে তেওঁলোকেহে বাৰে বাৰে আসলে তোমাৰ যদি সিট এটা নপোৱা সেকেন্ড ৰাউন্ড থাৰ্ড ৰাউন্ড এনেকুৱা হৈ যাব সো তোমালোকক আসলে যেটো কনফিউজন হিটো প্ৰথম কনফিউজনটো তোমালোকৰ আসলে কনফিউজনটো দূৰ কৰিবলৈ চেষ্টা কৰিলো আসলে তো তোমালোকে তাৰপিছত সেকেন্ডত লিখা আছে ফার্স্ট রাউন্ড allotment অফ ইনষ্টিটিউট সেপ্টেম্বৰ 18 তাৰিখে এইটো কি বস্তু আসলে তোমালোকে যেটো তোমালোকে কাউন্সেলিং কৰিলা যেটো কাউন্সেলিংৰ মাজতে তোমালোকৰ প্ৰিফাৰেন্স এড কৰাৰ প্ৰগ্ৰামিংটো চলি আছিল সো ইয়াতে কাউন্সেলিং প্ৰথমতে যেটো 6 সেপ্টেম্বৰ আৰু 15 সেপ্টেম্বৰত আছিল ইয়াতে ডকুমেন্টস প্লাস প্ৰিফাৰেন্স এড কৰাৰ প্ৰগ্ৰামিংটো চলি আছিল তো সেই কাৰণে প্ৰিফাৰেন্সৰ ৰিজাল্টটো যেটো আসলে কোনটো কলেজত সিট পালা তোমাৰ মাৰ্ক ওয়াইজ সেই ৰিজাল্টটো দিব 18 সেপ্টেম্বৰত ইয়াতে লিখা আছে ফার্স্ট ৰাউন্ড যেহেতু এই ৰাউন্ডটো তোমালোকৰ ফার্স্ট হ'ব সেকেন্ড হ'ব থাৰ্ড হ'ব ঠিক আছে তোমালোকে নভাবিবা যে এটো কাউন্সেলিং ঠিক আছে যেটো মই পুনৰবাৰ কৈছো তোমালোকক যে আগতে কৈছিলো কাউন্সেলিং তেনেকুৱা ধৰণৰ আৰু নহয় অনলাইন মোডত কাউন্সেলিং এটাই হ'ব খালি তোমাৰ ৰাউন্ডটো হ'ব সেই কাৰণে সকলো ষ্টুডেন্টবোৰক কৈছো তোমালোকে কম নম্বৰ পালেও মানে কাউন্সেলিংটো কৰি লোৱা তাৰ পিছত কি হয় দেখা যাব কাৰণ ৰাউন্ডবোৰ তোমাৰ চেঞ্জ হৈ থাকিব কাৰণ তিনিটা লৈকে ৰাউন্ড হৈ আছে এটো তোমালোকে সেই মতে তোমালোকে চাবই পাৰিছা ফার্স্ট ৰাউন্ড সেকেন্ড ৰাউন্ড থাৰ্ড ৰাউন্ড হ'ব তো তোমালোকে সিট পোৱাৰ আশাটো বহুতেই থাকে যিসকলে কম মাৰ্ক পাইছে তথাপি সিট পোৱাৰ আশাটো থাকে তো তোমালোকে এপ্লাই কৰিব লাগিছিল যিসকলে এপ্লাই কৰা নাই তেওঁলোকক কৈছো সো ইয়াতে তোমালোকে চাব পাৰিছা ফার্স্ট ৰাউন্ড ঠিক আছে এটা 3 নম্বৰ দি আছে আপলোডিং অফ একসেপ্টেন্স বাই দা ক্যান্ডিডেটস ঠিক আছে এতিয়া তোমালোকৰ আপলোডিং এটা কৰিব লাগিব যে তুমি যে সিট পোৱাৰ পিছত তুমি সেই কলেজত পঢ়িবা নে নাই এটা তুমি এটা ডিক্লাৰেশন দিব লাগিব এটো ওয়েবসাইটতে উপলব্ধ থাকিব হেইটো ডেট 19 তাৰিখৰ পৰা 20 তাৰিখ এই দুদিনৰ ভিতৰত তোমালোকে ডিক্লাৰেশনটো দিব লাগিব আৰু ডিক্লাৰেশনত কিন্তু তোমালোক ভালদৰে গৈছো তাতে তুমি ডিক্লাৰেশনৰ সময়ত কিন্তু আকৌ ডকুমেন্টছও দিব লাগিব পিআৰসি অৰিজিনাল দিব লাগিব তাৰ পিছত এনসিএল অৰিজিনাল দিব লাগিব তো যদি তোমালোকে দিব নোৱাৰ কি কৰিব লাগিব এইবোৰ তোমালোকক এই ভিডিওটোৰ মাধ্যমেৰে তোমালোকক জনাম সো তোমালোকক কৈছো ইয়াতে যেতিয়া আপলোডিং অফ একসেপ্টেন্স বাই দা ক্যান্ডিডেটস এইটো আসলে এটা ডিক্লাৰেশন দিব লাগিব তুমি যে এই কলেজত লবা নাই ধৰিলা আসাম ইঞ্জিনিয়াৰিংত পালা তো ডিটি কেনেকে গম পাব যে তুমি হসাকে পঢ়িবা নাই সো এটা এটা ডিক্লাৰেশন দিব লাগিব তাৰ পিছত ইয়াতে তোমালোকে চাব পাৰিছা 4 নম্বৰ ডকুমেন্টস ভেৰিফিকেশন বাই দা ইনষ্টিটিউট তোমালোকক অলপ আগতে যেহেতু কৈছো 3 নম্বৰ স্টেপত তোমালোকে ডিক্লাৰেশন দিয়াৰ পিছত তোমালোকে ডকুমেন্টসও দিব লাগিব পিআৰসি দিব লাগিব ঠিক আছে এনেকুৱা ধৰণৰ দিয়াৰ পিছত তোমালোকে ভেৰিফিকেশন কৰিব ডাইৰেক্ট কলেজৰ পৰা ভেৰিফিকেশন কৰিব এইটো নহয় যে অনলাইন ভেৰিফিকেশন হ'ব গোটেইবোৰ অনলাইনত হ'ব তোমালোকে যদি পিআৰসি দি নাথাকা ঠিক আছে ধৰি লোৱা পিআৰসি দিয়া নাই কিছু মানে ধৰি লোৱা ৰিসিভ দিছা তোমালোকে এইবোৰ বহুত ধৰণৰ প্ৰবলেম যিবিলাক থাকিব সেইবোৰ তোমালোকে আকৌ সলভ কৰিব লাগিব তেতিয়া কি হ'ব তোমাক কলেজৰ পৰা ফোন কৰিব ঠিক আছে যেহেতু তুমি যেতিয়া পেট এক্সামৰ কাৰণে এপ্লাই কৰিছা তেতিয়া এটা ফোন নম্বৰ দিছিলে সেই ফোন নম্বৰ তোমাক কলেজৰ পৰা
তোমাক ফোন কৰিব ঠিক আছে যে তুমি এইটো সাবমিট কৰিব লাগিব এইটো ডকুমেন্টস দিব লাগিব তাৰ পিছতে তোমাৰ এডমিশন মানে ফাইনেল যেটো এডমিশন যেটো তোমালোকক এই ইয়াৰ আগতে আগৰ ভিডিঅ'বোৰত তোমালোকক কৈছো এডমিশন ফিজ নলয় আসলে নলোৱাৰ সম্ভাৱনা বেছি কাৰণ অনলাইন মোডত এডমিশন ফিজ নলয় ঠিক আছে যোৱা বছৰত এডমিশন ফিজ লোৱা নাছিলে তো এইবাৰো তেনেকুৱা হ'ব পাৰে ঠিক আছে তো তোমালোকৰ ডাইৰেক্টলি এডমিশন হৈ যাব ডকুমেন্ট ভেৰিফিকেশন কৰাৰ পিছত ঠিক আছে তো 4 নম্বৰটো তোমালোকে গম পালা 19 ৰ পৰা 25 তাৰিখে এইটো ঠিক আছে তোমালোকে ডকুমেন্টস ভেৰিফিকেশন তোমালোকৰ এইটো তোমালোকৰ ভালকৈ মনত ৰাখিব যিহেতু বহুতৰ পিআৰসি হোৱা নাই তো আজিৰ ডেটত আজি যেহেতু 16 তাৰিখ ঠিক আছে তো 16 তাৰিখেও যেহেতু পিআরসি হোৱা নাই তোমালোকে এপ্লাই কৰা চাই লোৱা 25 তাৰিখলৈকে তোমালোকৰ ডেট আছে কাৰণ পিআরসি বহুত ধৰণৰ বহুতেই কৈ আছে যে পিআরসি মই আজিলৈ এপ্লাই কৰা নাই বা এপ্লাই কৰিছো যদিও এপ্লিকেশন ৰিসিপ্টৰে মই কাউন্সেলিং কৰিছো কিন্তু এতিয়াও পিআরসি টো ওলাব পৰা নাই তোমালোকক খুব ভালদৰে কৈছোৱে মই আগৰ ভিডিঅটো মই কৈছো আৰু গ্ৰুপতো তোমালোকক কৈছো মোৰ যেটো তোমালোকৰ হোৱাটসঅ্যাপ গ্ৰুপ আৰু হোৱাটসঅ্যাপ গ্ৰুপ যিসকলে জয়েন হোৱা নাই হেল্পিং গ্ৰুপ তোমালোকে এই ডেসক্ৰিপচনত লিংক আছে তোমালোকে জয়েন হবা সকলো ধৰণৰ যিবিলাক প্ৰবলেম থাকে মই সলভ কৰিবলৈ চেষ্টা কৰো সো তোমালোকক কৈছো যিসকলে পিআরসি এতিয়াও পোৱা নাই তোমালোকে সোনকালে পিআরসি এনসিএল এইবিলাক অৰিজিনাল কপিবোৰ উলাই লোৱা 25 তাৰিখলৈকে ডকুমেন্ট ভেৰিফিকেশনৰ সুবিধাটো আছে চাই লোৱা কিমান সুবিধা দি দিছে এতিয়া কথা হৈছে 5 নম্বৰত এতিয়া সেকেন্ড ৰাউন্ড allotment of institute যেটো ফার্স্ট রাউন্ডত আসলে বেসিক্যালি হাই র্যাঙ্কৰ যিবিলাক মার্ক থাকিব ধৰিলা সেই হাই ৰ্যাঙ্কৰ মার্কৰ সকলৰ আসলতে allotment বোৰ দি দিব মানে যিবোৰ কলেজত হাই ৰ্যাঙ্কৰ পৰা যেটো আহিব 100 ৰ পৰা আসলতে তলত নামি আহিব এতিয়া 60 লৈকে আহিব পাৰে বা 75 লৈকে আহিব পাৰে বা 50 লৈকেও আহিব পাৰে এতিয়া তোমাৰ সিট লৈ কথা হ'ব আৰু কিমান মার্ক পালে হেতু লৈ কথা হ'ব ষ্টুডেন্টৰ লগত ডিপেন্ড কৰিব তো 5 নম্বৰ যেটো সেকেন্ড ৰাউন্ড হেতু কেতিয়াৰ পৰা স্টার্ট হ'ব তোমালোকক কৈছো সেকেন্ড ৰাউন্ড allotment of institute এইটো হ'ব তোমাৰ 27 তাৰিখে দিব এইটো মানে তোমাৰ 18 সেপ্টেম্বৰত যেনেকুৱা দিব ঠিক সেম প্ৰসেসে 27 তাৰিখেও দিব হেতু তোমালোকে যদি ফার্স্ট ৰাউন্ডত যিসকলে চান্স পোৱা নাই সেকেন্ড ৰাউন্ডত হেসকলে চান্স পোৱাৰ আশা থাকে ঠিক আছে মানে বহুতে আশা আছে ঠিক আছে তাৰ পিছত ইয়াতে তোমাৰ একো কৰিব নালাগে তুমি ডাইৰেক্টলি আগৰ দৰে ডিক্লাৰেশন দিব লাগিব যে হেতু যেটো কলেজত চান্স পাবা হেতু কলেজৰ কাৰণে এটো ডিক্লাৰেশন দিব লাগিব তাৰ পিছত 7 নম্বৰত তোমালোকে চাব পাৰিছা ডকুমেন্টস ভেৰিফিকেশন ঠিক আগৰ দৰে তোমাক ডকুমেন্টস যিবোৰ দিয়া নাই তোমাৰ কলেজৰ পৰা কল কৰিব বা তুমি ওয়েবসাইটত তোমাৰ ডকুমেন্টসবোৰ সাবমিট কৰিবই লাগিব তাতে অপচন পাবা তোমালোকে সকলোবোৰ নিশ্চয়কৈ গমে পাবা আৰু যেতিয়া সময় হ'ব তেতিয়ালৈকে মই ভিডিও তোমালোকক বনাই তোমালোকক বুজাবলৈ চেষ্টাই কৰিম হেতু তোমালোকে টেনচন নকৰিবা আৰু বাকিবোৰ সহজে তোমালোকে বুজিয়ে পাবা তো 7 নম্বৰ ইতিমধ্যে তোমালোকে গমে পালা 7 নম্বৰৰ ডেটটো হৈছে যেটো সেকেন্ড ৰাউন্ডৰ ডকুমেন্ট ভেৰিফিকেশন যিসকলে কম মাৰ্ক পাইছা তোমালোকক কৈছো তোমালোকে পিআরসি কাৰণে ইমান টেনচন নকৰিবা কাৰণ পিআরসি টো হৈ যাব কাৰণ যিসকলে কম মাৰ্ক পাইছা এইসকলে ফার্স্ট রাউন্ডত কেতিয়াও চান্স নাপায় ঠিক আছে তোমালোকৰ সেকেন্ড ৰাউন্ড নহলে থার্ড ৰাউন্ডত চান্স পোৱাটো আশা থাকে ঠিক আছে সেই গতিকে তোমালোকৰ পিআরসি আৰু এনসিএল এইবোৰ সাৰ্টিফিকেটৰ কাৰণে তোমাৰ টাইমটো পাই গলা বেছি ঠিক আছে তোমালোকে এই কাৰণে টেনচন নকৰিবা 7 নম্বৰ যেটো সেকেন্ড ৰাউন্ডৰ ডকুমেন্টস সাবমিশন বা ভেৰিফিকেশনৰ হেতু 28 তাৰিখে ঠিক আছে 28 ৰ পৰা 1 তাৰিখলৈকে তোমালোকৰ টাইম দিছে 1 অক্টোবৰলৈকে তাৰপিছত থার্ড ৰাউন্ড এতিয়া থার্ড ৰাউন্ড হৈছে তাতকে আৰু বেছি কম মাৰ্ক পোৱা সেকেন্ড ৰাউন্ডত যিমান মাৰ্ক পাইছিলে তাতকে আৰু বেছি কম মাৰ্ক পোৱা সকলক সিট দিব যিমানখিনি সিট থাকে কলেজত তো তোমালোকক এলটমেন্ট লেটাৰ দি দিব তো বাকি এই ধৰণেই থার্ড নম্বৰ যেতিয়া তোমালোকে যেটো কলেজত পাবা এলটমেন্ট লেটাৰ পাই যাবা আৰু তাতে তুমি ডিক্লাৰেশন দিব লাগিব সেই কলেজত এডমিশন লবা নাই তো তাৰ পিছত তোমালোকৰ ভেৰিফিকেশন হৈ যাব সেম প্ৰসেস তোমালোকে বুজিয়ে পালা লাস্টলি এটা কথা লিখিছে তোমালোকে চাব পাৰিছা আৰু এক মিনিট তোমালোকৰ কথাটো বুজাই দিছো থাৰ্ড কাউন্সেলিংৰ যেটো তোমাৰ ক্যান্ডিডেটছৰ যেটো একসেপ্টিং ঠিক আছে একসেপ্টেন্স যেটো তুমি ডিক্লাৰেশন দিব লাগিব হেতু 5 তাৰিখৰ পৰা 6 তাৰিখ এটো অক্টোবৰ মাহৰ তাৰপিছত ডকুমেন্টস ভেৰিফিকেশন বাই দা ইনষ্টিটিউট যেটো ডকুমেন্ট ভেৰিফিকেশন ইনষ্টিটিউটৰ পৰা হয় হেতু 5 তাৰিখৰ পৰা 9 অক্টোবৰলৈকে থাকিব এটো এই প্ৰগ্ৰামিংটো তো তোমালোকে বহুতে কৈছা বহুতে ভাবি আছে কি জানি অনলাইন হবনে অফলাইন তোমালোকক কৈছো অফলাইন নহয় অনলাইনে সকলোবৰ ভেৰিফিকেশন হ'ব কলেজৰ পৰা সকলোবৰ অনলাইনেটো হৈ যায় তাৰ পিছত ইয়াতে তোমালোকে চাব পাৰিছা ফৰ সাবসিকুৱেন্ট তাৰ পিছত লিখা আছে কাউন্সেলিং ইফ এনি ঠিক আছে উইল বি ডিক্লেয়াৰ্ড লেটাৰ অন সো তোমালোকৰ যদি ইয়াতে এটা চান্স বহুতে ভাল দিছে যেটো এটো তোমালোকক কৈছো এটো ৰাউন্ডবোৰ যি আছে এটো কাউন্সেলিং কোনো নাই আৰু তোমালোকক কৈছো কাউন্সেলিং সেকেন্ড কাউন্সেলিং হোৱাৰ বহুতেই সম্ভাৱনা কম যেটো যোৱা বছৰ তেনেকা হৈছে
কিন্তু বন্ধু-বান্ধৱীসকল যদি তোমালোকৰ সিট থাকে বহুত কলেজত সিট থাকে ন তেতিয়া আকৌ কি কৰিব ফৰ্ম ফিল আপ কৰিবলৈ সুবিধা দি দিব পাৰে তেতিয়া সেকেন্ড কাউন্সেলিং দি দিব পাৰে ইয়াতে লিখা আছে যদি সেকেন্ড কাউন্সেলিং হয় ইয়াতে তোমালোকৰ নোটিফিকেশন আহি যাব will be declared later on ঠিক আছে তো তোমালোকে টেনশন নকৰিবা যিকলে বহুতে কম মাৰ্ক পাইছা তোমালোকৰ টেনশন এতিয়ালৈকে নকৰিবা সেকেন্ড কাউন্সেলিং হোৱা কিন্তু সম্ভাৱনা আছে হিটো আসলে দ্বিতীয় দিব যেতিয়া তোমাৰ সিটটো যদি থাকে বহুত পলিটেকনিকত যদি সিট খালি থাকে তেনেহলে কিন্তু আকৌ মানে ফৰ্ম ফিল আপ কৰিব দিব মানে ফৰ্ম ফিল আপ মানে যেনেকে তোমালোকে নিজৰ ডকুমেন্টস আপলোড কৰিছিলা প্ৰিফাৰেন্স এড কৰিছিলা তেনেকুৱা সিস্টেমত ঠিক আছে তেনেকুৱা সিস্টেমত আকৌ প্ৰগ্ৰামিং ষ্টাৰ্ট হ'ব পাৰে সম্ভাৱনা আছে আৰু যোৱা বছৰো হৈছিল তেনেকুৱা এবাৰ চান্স দিছিলে সকলোবাৰ ৰিকুৱেষ্টত বহুতেই মেইল কৰিছিলে যে মই পাহৰি মানে সময়মতে বুজিব পৰা নাছিলো আসলে সেকেন্ড কাউন্সেলিং বুলি ভাবিছিলো এনেকুৱা ধৰণৰ কথা বহুতে মেইল কৰিছে মেইলৰ ৰিকুৱেষ্টত যোৱা বছৰ আসলে সেকেন্ড কাউন্সেলিং হৈছিল কিন্তু এই বছৰ হ'ব পাৰে সম্ভাৱনা আছে এই কাৰণে ইয়াতে তোমালোকক ভালদৰে লিখিছে তো তোমালোকে আশা কৰিলে বুজি পালা আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকক আশা কৰিলে বুজি পালা যে আসলে এই যেটো নোটিছত কি লিখা আছে আৰু তোমাৰ সেকেন্ড কাউন্সেলিং হ'বনে নাই আসলে এই ৰাউন্ডবোৰ কি সকলোবোৰ তথ্য আশা কৰিলে বুজি পালা তো তেনেহলে যদি বুজি পাইছা লাইক কৰিবা কমেন্ট কৰিবা শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা কাৰণ এই চেনেলটোৰ মাধ্যমেৰে তোমালোকে গমে পোৱা পলিটেকনিকৰ প্ৰতিদিন পলিটেকনিক সম্পৰ্কিত সকলোবোৰ তথ্য আসলে সকলোবোৰ তথ্য এই ভিডিওটোৰ এই চেনেলটোৰ মাধ্যমেৰে আসলে তোমালোকৰ মাজলৈ আগবঢ়াও খুব সুন্দৰভাৱে বুজাবলৈ চেষ্টা কৰো তো চেনেলটো সাবস্ক্ৰাইব কৰিবা এতিয়া তো চেনেলটো সাবস্ক্ৰাইব কৰাৰ কাষত থকা বেল আইকন বটনটো প্ৰেছ কৰি দিবা তো আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকক বুজাবলৈ চেষ্টা কৰিলো এইখিনিয়ে ভিডিওটো আছিল তো ভিডিওটো ভাল লাগিছে লাইক কৰিবা আকৌ এবাৰ কৈছো শেয়াৰ কৰি দিবা এণ্ড ভিডিওটো চোৱাৰ বাবে তোমালোকক বহুত বহুত ধন্যবাদ থ্যাংক ইউ সো মাচ বাই বাই